নমস্কাৰ বন্ধু বান্ধৱীসকল, ভালনে সকলোৰে? মোৰ ভালেই। আজি শাওণৰ চতুৰ্থ সোমবাৰ, সেইকাৰণে আজি হৰি মন্দিৰত আহিছিলোঁ, হৰি মন্দিৰৰ শিৱ মন্দিৰত আহিছিলোঁ। মই এটা ইউটিউব চেনেল নতুনকৈ খুলিছোঁ আৰু আশা কৰিছোঁ সকলোৱে চাব, কিবা ভুল হ'লে সোধাই দিব। কি ক'ম আৰু, এয়াই হৰি মন্দিৰত আহিছোঁ। চাওঁ এবাৰ হৰি মন্দিৰটো, আমাৰ নলবাৰী মানে হৰি মন্দিৰ বিখ্যাত। নলবাৰীৰ ৰাস মানেতো জানেই চবে, বহুত মানুহ হৈছে আজি, বহুত আছে। শিৱ মন্দিৰ গ'লোঁ, শিৱ মন্দিৰত সেৱা কৰি আহিলোঁ, এতিয়া হৰি মন্দিৰত আহিছোঁ, এতিয়া আমি ঘৰত যাওঁ। আৰু কেতিয়াবা ভালকৈ হৰি মন্দিৰটো দেখাওঁ আপোনালোকক, আশা কৰিছোঁ সকলোৱে চাব, কিবা ভুল হ'লে শুধৰাই দিব। প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। লগতে আমি ঘৰত যাওঁ। ঘৰ আহি সোমালোঁ আমি, এতিয়া ঘৰ আহি পালোঁ। মাস্কখন কি গৰম, বাপৰে, লাইন নাই।